Here I'm going to Lasin Muiram. The Hibura Pese. I'm going to get Kanpa Hoi. Kuma Aizu. Yeah, Kanis Kulpa Hoi Aizu. আৰু বহুত অকুৱা পকা ৰাস্তা আমি পাৰ হৈ আহিছো ইয়া দেখিবলৈ পাইছে আৰু কিছু সময়ৰ পাছতে আমি লাচিত মৈৰামত গৈ উপস্থিত হ'ম আৰু তেতিয়ালৈকে আপোনালোকে ভিডিঅ'টো চাওক আমি লাচিত মৈৰামৰ সমীপত দেখিবলৈ পাইছে ইয়া লাচিত মৈৰাম ইতিমধ্যে আমি লাচিত মৈৰাম উপস্থিত হ'লোহি ইয়া বহুত কি বস্তু না ড্রেগন লিখা আছে ইয়া লিখা আছে সবরে লিখা আছে ড্রেগন ড্রেগন কিলপি গগৈ গুহা কৰো ড্রেগন এটো কাঠৰ কাঠেৰে বনোৱা হয় এটো ড্রেগন দাঁত দেখুৱাটো আছে দেখিছে নহয় দাঁত আছে চকু আছে আৰু এই চাইডে আৰু এখন মুখ আছে সেইখন চাই দিব পাৰে তাত আছে দাঁত চকু ঠিক আছে এইফালে আছে গৰু এইটো মহ মহ চাব পাৰে মহ দেখিছেনে এইটো মহ হয় মহ আৰু এই চাইডে আছে হাড় গৰু নেকি নহয় এইটো কাছ নেকি কাছ এইটো কাছ এইটো হয়তো এইটো গাঞ্জে বাজে পে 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 সেইটো চাই কি আছে এইবোৰ নাই মট কি মটং এইটো মটং এলে আছে মটং বুজিছে নহয় মটং বুৰুকা বুৰুকা আপোনালোকে দেখিছে বুৰুকাত ভৰালে হাতী মোৰ বান্ধৈ হৈ বুৰুকাত বুজিছে নহয় আকৌ বুৰুকা এইটো চাই ভালকে বুৰুকা আৰু এইফালে নাই